নমস্কাৰ প্ৰথমে মই সকলোকে ৰঙালী বিহুৰ আন্তৰিক হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি মই বনাবলৈ লৈছোঁ তেল পিঠাৰ ৰেচিপি এটা। যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। তেনেহ'লে পলম নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তেল পিঠা বনাবৰ বাবে অলপ গুড় লৈছোঁ। এতিয়া গুড়খিনি গলিবৰ বাবে ইয়াতে অলপ গৰম পানী দিছোঁ। গুড়খিনি 10-15 মিনিট ৰাখি দিলোঁ আৰু ভালদৰে গুলি ল'লোঁ। অলপ পিঠাগুড়ি লৈছোঁ, বৰা চাউল আৰু ভাত খোৱা চাউল মিক্স কৰি লৈছোঁ। এতিয়া ইয়াতে অলপ গুড়ৰ পানী ঢালি পিঠাখিনি সানি ল'ম। এই পিঠাত আপোনালোকে ইলাচি গুড়ি, চফৰ গুড়ি আৰু নাৰিকলৰ গুড়ি আদি দিব পাৰে। পিঠাখিনি ভালদৰে মঠি ল'লোঁ। এতিয়া এটা এটা কৰি পিঠাখিনি বনাই ল'ম। এনেদৰে গোটেইখিনি পিঠা বনাই ল'লোঁ। কেৰাহী তেল গৰম হৈ গৈছে। এতিয়া ইয়াতে পিঠাখিনি এটা এটা কৰি দি যাম। পিঠাখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি কাঢ়ি ৰাখিম। এনেদৰে মই বাকী ৰৈ যোৱা পিঠাখিনিও পুৰি ল'লোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু? যদিহে ভাল লাগিলে প্লিজ লাইক কৰিব আৰু কমেণ্টছ কৰি আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ পুনৰ পৰৱৰ্তী ভিডিঅ'টোত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। বাই বাই।